বন্ধুসকল, গল্পপথাৰ অনুষ্ঠানত আজি মই আপোনালোকলৈ আগবঢ়াইছো মোৰ ইতিমধ্যে প্ৰকাশিত এটি গল্প, প্ৰতিশ্ৰুতি। সামাজিক সাংস্কৃতিক ধৰ্মীয় ক্ষিয় মঞ্চৰ সৌজন্যত বিশেষ সম্বৰ্ধনা সভা। সভাঘৰৰ সন্মুখত আঁৰি থোৱা বেনাৰখনত ডাঙৰ ডাঙৰকৈ লিখি থোৱা আখৰকেইটা দূৰৈৰ পৰাই চকুত পৰিল পূৰবীৰ। লগে লগে তাইৰ দুয়োঠৰ মাজেদি এটা বেকা হাঁহি সৰি পৰিল। তাই নিজে বুজি নাপালে হাঁহিটো আনন্দৰ নে ক্ষোভৰ। মাক দেউতাকৰ সৈতে তাই সভাঘৰৰ ফালে আগবাঢ়ি গ'ল। সম্বৰ্ধনা সভাৰ দুজনমান উদ্যোক্তা আগবাঢ়ি আহি মাক দেউতাকসহ পূৰবীক সভাঘৰৰ ভিতৰলৈ আগবঢ়াই নি একেবাৰে সন্মুখৰ শাৰীত থকা চকীত বহুৱালেগৈ। সভাঘৰ তেনে উদুলি মুদুলি, আঙুলি মূৰত লিখিব পৰা মুষ্টিমেয় কেইজনমানক বাদ দি অঞ্চলটোৰ প্ৰায়বোৰ মানুহেই আহিছে সভাখনলৈ। কেইবাজোৰা মানুহ আহি বহা ঠাইতে পূৰবী আৰু মাক দেউতাকক মাত লগাই থৈ গ'লহি। বিশেষকৈ পূৰবীক এষাৰ মাত লগাই অভিনন্দন জনাবলৈ সভাঘৰৰ প্ৰায়বোৰ মানুহে আগ্ৰহী হৈ উঠিল। নহ'বনো কিয়, শিক্ষক হৰেণ শইকীয়াৰ ছোৱালী পূৰবীটো আজি সম্বৰ্ধনা সভাখনৰ মধ্যমণি। কালি পুৱাৰে পৰা এতিয়ালৈকে পাৰ হৈ যোৱা সময়ছোৱাৰ প্ৰতিটো মুহূৰ্তৰ কথাবোৰ চিনেমাৰ ৰীলৰ দৰে পূৰবীৰ চকুৰাগেদি পাৰ হৈ যাবলৈ ধৰিলে। কালি পুৱাৰে পৰা সিহঁতৰ অঞ্চলটোত উখল মাখল পৰিৱেশ। বিভিন্ন নিউজ চেনেল, বাতৰি কাকত আদিত অঞ্চলটোৰ নাম সঘনে উচ্চাৰিত হ'বলৈ ধৰিলে। কাৰণ এটাই, কালি ঘোষণা কৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলত পূৰবী সমগ্ৰ অসমৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰি অঞ্চলটোৰ নাম সকলোৰে আগত চিনাকি কৰি দিলে। সংবাদটো বিয়পি পৰাৰ লগে লগে বিভিন্ন সংগঠন, নিউজ চেনেলৰ লোকে শিক্ষক হৰেণ শইকীয়াৰ ঘৰত ভিৰ কৰিলেহি। তাই কেনেদৰে পঢ়িছিল, ভৱিষ্যৎ পৰিকল্পনা কি, ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি তাইৰ কেনেধৰণৰ আহ্বান হ'ব আদি বিভিন্ন প্ৰশ্নৰ উত্তৰ দি দি দিনটো কেনেদৰে পাৰ হ'ল পূৰবীয়ে ততকে ধৰিব নোৱাৰিলে। বিশেষকৈ মাত্ৰ দুটা নম্বৰৰ বাবে যে তাই প্ৰথম স্থানৰ পৰা বঞ্চিত হ'ল, সেই প্ৰসংগটো নিউজ চেনেলবিলাকত গুৰুত্ব সহকাৰে প্ৰচাৰ হ'বলৈ ধৰিলে। কথাটো পূৰবীয়ে প্ৰথমে বিশেষ গুৰুত্ব সহকাৰে লোৱা নাছিল। প্ৰতিটো নিউজ চেনেলক একেধৰণৰ প্ৰশ্নৰ উত্তৰ দি দি দুটা নম্বৰৰ কাৰণে প্ৰথম স্থান নোপোৱা কথাটোৱে পূৰবীৰ মনতো দোলা দিবলৈ ধৰিলে। প্ৰথমে সামান্য আক্ষেপ আৰু সেই পাছলৈ ক্ৰমাৎ প্ৰচণ্ড ক্ষোভলৈ পৰ্যবেক্ষিত হ'বলৈ ধৰিলে। পৰীক্ষাৰ সময়ৰ পৰাই পূৰবীৰ মনত কিছুমান ব্যক্তি তথা সংগঠনৰ প্ৰতি এক বিশেষ ধৰণৰ ক্ষোভ সুপ্ত অৱস্থাত আছিলেই। নিউজ চেনেলকেইটাই যেন সেই সুপ্ত ক্ষোভক জগাইহে তুলিলে। মাজে মাজে তাইৰ এনেকুৱা ভাৱ আহিছিল যেন মগজুত ককবকাই থকা সমস্ত ক্ষোভ নিউজ চেনেলকেইটাৰ সন্মুখত উজাৰি দিব, কিন্তু নিজকে তাই সংযত কৰি তেওঁলোকৰ গতানুগতিক প্ৰশ্নবোৰৰ উত্তৰ স্বাভাৱিকভাৱেই দি গ'ল। সন্ধ্যালৈ সিহঁতৰ ঘৰলৈ আহিল আজি সম্বৰ্ধনা সভাখন আয়োজন কৰা সামাজিক সাংস্কৃতিক ধৰ্মীয় ঐক্য মঞ্চৰ সভাপতি সম্পাদককে ধৰি কেইবাজনো সদস্য। পূৰবীহঁতৰ বৃহত্তৰ অঞ্চলটোৰ যিকোনো অনুষ্ঠানৰ মূল গুৰি ধৰোতা কোন বুলি ক'লে সকলোৱে একেমুখে এইটো সংগঠনৰ নামেই লয়। বছৰটোত দুই তিনিভাগ অখণ্ড ভাগৱত পাঠ, পূজা, জন্মোৎসৱ, ভাওনা সমাৰোহ আদি অনুষ্ঠানত এই সংগঠনটো নহ'লেই নহয়। সংগঠনটোৰ সদস্যসকলে পূৰবীহঁতৰ ঘৰতে তাৎক্ষণিকভাৱে সিদ্ধান্ত লৈ আজি অনুষ্ঠিত হ'ব লগা সম্বৰ্ধনা সভাখনলৈ পিতৃ মাতৃসহ পূৰবীক নিমন্ত্ৰণ জনাই থৈ আহিল। সেই মুহূৰ্ততে পূৰবীয়ে সিদ্ধান্ত লৈ পেলালে যে এই সম্বৰ্ধনা সভাখনেই তাইৰ মনৰ ক্ষোভখিনি উজাৰি দিয়াৰ উপযুক্ত স্থান হ'ব। আজিৰ সভাখনৰ মুখ্য আকৰ্ষণ আমাৰ অঞ্চলৰ গৌৰৱ, হাইস্কুল শিক্ষান্ত পৰীক্ষাত অসমৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰা পূৰবী শইকীয়াক পিতৃ মাতৃৰ সৈতে মঞ্চত আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালো। ঘোষণাটোৱে পূৰবীক ভাৱসাগৰৰ পৰা বাহিৰলৈ উলিয়াই নিলে। তাই মঞ্চৰ দিশে আগবাঢ়িল। সম্বৰ্ধনা পৰ্ব আৰম্ভ হ'ল। মূল সংগঠনটোৰ বাহিৰেও অঞ্চলটোৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ ব্যক্তিয়ে পূৰবীক সম্বৰ্ধনা আৰু অভিনন্দন জনালে। সামাজিক সাংস্কৃতিক ধৰ্মীয় ঐক্য মঞ্চৰ সম্পাদকে সম্বৰ্ধনা পত্ৰ পাঠ কৰি দিয়া চমু ভাষণৰ অন্তত ক'লে, মাত্ৰ দুটা নম্বৰৰ বাবে এইগৰাকী মেধাৱী ছাত্ৰী অসমৰ ভিতৰতে প্ৰথম স্থান পোৱাৰ পৰা বঞ্চিত হ'ল। আমি ছাত্ৰীগৰাকীৰ পৰা আজি এই সভাতে প্ৰতিশ্ৰুতি বিচাৰিছো যাতে আৰু দুটা বৰ্ষৰ পাছত তেওঁ অৱতীৰ্ণ হ'ব লগা উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত তেওঁ অসমৰ ভিতৰতে প্ৰথম হৈ আমাৰ অঞ্চলৰ নাম
পুনৰবাৰ উজ্বলাই তুলিব। এইবাৰ আছে সম্বৰ্ধিত ছাত্ৰী পূৰৱী শইকীয়াৰ বক্তব্য। সভাপতিৰ ঘোষণাৰ লগে লগে পূৰৱী মাইক্ৰফোনৰ সন্মুখত থিয় হ'ল। আজিৰ সভাৰ মাননীয় সভাপতি মহোদয়, মোৰ পিতৃ মাতৃ আৰু সভাত উপস্থিত সন্মানীয় শুভাকাংক্ষী ৰাইজ, পোনপ্ৰথমে মোক আজি এনেদৰে উৎসাহ আৰু প্ৰেৰণা যোগোৱাৰ বাবে সামাজিক সাংস্কৃতিক ধৰ্মীয় ঐক্য মঞ্চৰ লগতে এই অঞ্চলৰ সকলো সংগঠন আৰু ৰাইজক মোৰ ভক্তিভৰা সেৱা আৰু কৃতজ্ঞতা আগবঢ়ালোঁ। মোৰ পিতৃ মাতৃ, পঢ়াশালীৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আৰু বিভিন্ন শুভাকাংক্ষীয়ে প্ৰতিটো মুহূৰ্ততে মোক আগবঢ়োৱা উৎসাহ আৰু সহায় সহযোগকে মূলধন হিচাপে লৈ মই মোৰ লক্ষ্য স্থিৰ কৰি আগবাঢ়িবলৈ চেষ্টা কৰিছিলোঁ। অৱশেষত সকলোৰে আশীৰ্বাদত মই মোৰ লক্ষ্যত উপনীত হ'বলৈ সক্ষম হ'লোঁ। কিন্তু মনত এটা আক্ষেপ থাকি গ'ল যে আৰু কিঞ্চিতমান চেষ্টা আৰু একাগ্ৰতাৰ অভাৱে হয়তো মোক প্ৰথম স্থান পোৱাৰ পৰা বঞ্চিত কৰিলে। এইবাৰ পূৰৱী সাজু হ'ল তাইৰ মনত গুজৰি গুমৰি থকা কথাখিনি ব্যক্ত কৰিবলৈ। সকলোলৈকে কৰজোৰে ক্ষমা বিচাৰি মই মোৰ পঢ়াৰ ক্ষেত্ৰত সন্মুখীন হোৱা দুটামান অসুবিধাৰ কথা ক'বলৈ আগবাঢ়িছোঁ। পূৰৱী ক্ষন্তেক ৰ'ল, দৰ্শকৰ অভিব্যক্তি লক্ষ্য কৰি পুনৰ ক'বলৈ ধৰিলে। আমাৰ এই বৃহত্তৰ অঞ্চলটোত বছৰটোৰ বিভিন্ন সময়ত বিভিন্ন অনুষ্ঠানৰ আয়োজন হয়। প্ৰায়বিলাক অনুষ্ঠান আজিৰ সম্বৰ্ধনা সভা আয়োজন কৰা উদ্যোক্তাসকলৰ পৃষ্ঠপোষকতাতে হয়। সকলোৱে একমুখে স্বীকাৰ কৰে যে এই অনুষ্ঠানসমূহে আমাৰ বৃহত্তৰ অঞ্চলটোত বিভিন্ন লোকৰ মাজত একতাৰ জৰীডাল অধিক কটকটীয়া কৰি তুলিছে। এনেবিলাক অনুষ্ঠানত নিজকে জড়িত কৰি আমিও মানসিকভাৱে তৃপ্ত হওঁ। কিন্তু এগৰাকী ভুক্তভোগী পৰীক্ষাৰ্থী হিচাপে মোৰ সকলোৰে প্ৰতি এটা কাতৰ অনুৰোধ যাতে এই অনুষ্ঠানসমূহ আয়োজন কৰোঁতে আমাৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা অসুবিধাৰ প্ৰতিও সামান্য চকু দিয়ে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ওচৰে পাজৰে আয়োজন কৰা তেনে কিছুমান অনুষ্ঠানে আমাৰ একাগ্ৰতাত বাধা বাৰুকৈ দিয়ে। উদাহৰণস্বৰূপে পৰীক্ষালৈ এমাহ থাকোঁতে আমাৰ অঞ্চলত অনুষ্ঠিত কৰা হ'ল ভাওনা সমাৰোহ। এসপ্তাহজোৰা ভাওনা সমাৰোহৰ উদুলি মুদুলি পৰিৱেশে আমাৰ দৰে পৰীক্ষাৰ্থীক যথেষ্ট আহুকাল দিলে। অঞ্চলটোৰ কেইবাটাও নামঘৰত ভাগে ভাগে অনুষ্ঠিত অখণ্ড ভাগৱত পাঠ শিৱৰাত্ৰিৰ কাৰ্যসূচীয়ে আমাক বাৰুকৈ অসুবিধা দিলে। বিশেষকৈ এই কাৰ্যসূচীবোৰত ব্যৱহৃত উচ্চস্বৰৰ মাইকে আমাৰ পৰীক্ষাৰ প্ৰস্তুতিত কিমান অসুবিধা দিলে সেয়া কেৱল আমি পৰীক্ষাৰ্থীসকলেহে অনুভৱ কৰিব পাৰোঁ। মোৰ শুভাকাংক্ষীসকল, আপোনাসবে আশা কৰাৰ দৰে মই আজি প্ৰতিশ্ৰুতি দিছোঁ যে আগন্তুক পৰীক্ষাত মই অসমৰ ভিতৰতে প্ৰথম হৈ আমাৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াম। কিন্তু তাৰ সমান্তৰালকৈ আপোনালোকৰ পৰাও আমি এই প্ৰতিশ্ৰুতি বিচাৰিম যে সকলোৱে পৰীক্ষাৰ বতৰত এক শান্তিপূৰ্ণ পৰিৱেশ সৃষ্টি কৰি আমাক নিশ্চিন্ত মনে পঢ়াত উৎসাহ যোগাব। ভৱিষ্যতে যাতে পৰীক্ষাৰ আশে পাশে ভাওনা, অখণ্ড ভাগৱত পাঠ, শিৱৰাত্ৰি আদি অনুষ্ঠানৰ পৰা ভাহি অহা মাইকৰ শব্দৰ অত্যাচাৰত আমিবোৰে পঢ়া টেবুলত মূৰ থৈ হতাশাত নিঃশব্দে কান্দিব লগা নহয়। তাৰ নিশ্চিতি পৰীক্ষাৰ্থীসকলক আপোনালোকে দিব লাগিব। দিবনে? দিবনে আমাক সেই নিশ্চিতি, সেই প্ৰতিশ্ৰুতি? কথাকেইটা কৈ নিস্তব্ধতাত বুৰ যোৱা সভাঘৰৰ প্ৰতিজন দৰ্শকৰ মুখলৈ পূৰৱী আশাৰে চাই পঠিয়ালে। তলমূৰকৈ থকা প্ৰতিজন দৰ্শক যেন একো একোজন ধ্যানমগ্ন যোগী। পূৰৱীৰ তেনে অনুভৱ হ'ল।